পাৰিলে মাছ? এই নিৰঞ্জন হেঁতৰ পুখুৰীত মাছ ধৰি আছিলে। কি ঘাঁহ কাটিলি নি? ঘাঁহ কাটিলি। অঁ, গৰু কিমান আছে? আছে 20 জনীমান। বাবা, গাখীৰ ঢেৰ ওলাই তেতিয়া ন? ওলাই ওলাই। অঁ, গাখীৰ সৰহকৈ ওলালে কেতিয়াবা দিবি? দিম। ঐ নুহু, কি কৈছ? অ ককাইদেউ, বৰ ডাঙৰ মাছ আনিলে। এই নিৰঞ্জনহঁতৰ তাত পুখুৰীত ধৰি আছিলে। এইটো পোহনীয়া মাছ। আঢ়ৈ কেজিমান হ'ব। অ, কিমানকে লৈছে এইবোৰ? এইটো এনেই 600 টকা লয়, মোক বুলি 450 টকাতে দিলে আৰু। কাম কৰিব, আধা ইয়াত থৈ যাওঁ, আধা আমাৰ ঘৰলৈ লৈ যাওঁ কাটি পিনে। অ অ অ কাটিব ইয়াতে? ইয়াতে কাটো। হ'ব, মই দাখন আনি দিছোঁ বাৰু। অঁ, ঠিক আছে। দাখন এখন মাছ কটা দা নহয় দেই, এইখন দাখন। ঠিক আছে।
লাগে ভাল হয় তুমি খাই থাকা দেই মামা দিয়া ৰবা দেই ৰবা এইটো গৰম হৈ আছে ঠাণ্ডা দিবা
কুকক পিছত দিবা, তুমি খাই লোৱা দেই।